So, cash reserve ratio increase kori othoba decrease kori the central bank can control the monetary supply. Directly it controls the capacity of credit creation of commercial banks, and thus it helps to reduce their lending capacity or increase their lending capacity respectively. So, এইটো সহজে মনত ৰাখিবৰ কাৰণে আমি দুটা আখৰ যদি দুটা লাইনত যদি এনেকে ৰাখি থৈ দিওঁ তেতিয়াহ'লে ইট উইল হেল্প টু মেমৰাইজ ইউ এণ্ড টু আনচাৰ দ্য কুৱেশ্যনছ ডেট ইউ গেট ইন ইয়াৰ এক্সামিনেশ্যন চ' কাম টু দ্য নেক্সট শ্লাইড দিছ ইজ আনাদাৰ লিকুইডিটি ৰেচিঅ' দিছ ইজ কল্ড ষ্টেটুটৰি লিকুইডিটি ৰেচিঅ' it is the liquid assets that each and every commercial banks they have to keep on daily basis on the basis of percentage of their total deposits kiman deposit hoise tar basis or at a percentage hisabe commercial bank bilakok it is directed by the central bank to keep with them and it may include other liquid assets like gold securities tumalke jana যে গোল্ডো ৰাখিব লাগে তেওঁলোকে ৰিজাৰ্ভ কৰি ৰাখিব লাগে এইবিলাক এইকাৰণে ৰাখিব লাগে যাতে বেংকবিলাক ফেইল নহয় অথবা যাতে কোনো ধৰণৰ মানিটেৰী টাৰ্মইল দেখা নিদিয়ে ইনডিচিপ্লিনাৰী চিটুৱেশ্যনৰ যাতে সৃষ্টি নহয় কাৰণ মানুহবিলাকে ডিপজিট জমা থ'ব আৰু যদি মানুহবিলাকে একেটা সময়তে চববিলাকে খুজিবলৈ আহে তেতিয়াহ'লে কি হ'ব চ' ইট মেইনটেইনছ দ্য ষ্টেবিলিটি So, কি কৰিব পাৰে বাই ডিক্ৰিজিং দিছ লিকুইডিটি ৰেচিঅ' গভৰ্ণমেণ্ট কেন বুষ্ট দ্য ইকনমিক এক্টিভিটিজ যদি কমাই দিয়ে এইটো আগৰটোৰ নিচিনা আমাৰ কেছ ৰিজাৰ্ভ ৰেচিঅ'ৰ নিচিনা এইটো যদি কমাই দিয়ে তেতিয়াহ'লে বেংকবিলাকৰ হাতত বেছি পাৱাৰ থাকে টু ক্ৰিয়েট ক্ৰেডিট মোৰ ক্ৰেডিট এণ্ড টু লেণ্ড মোৰ আৰু তাৰ অপজিটটো হয় যদি কমাৰ্চিয়েল বেংক ডাইৰেক্ট যদি চেণ্ট্ৰেল বেংক ডাইৰেক্ট দ্য কমাৰ্চিয়েল বেংক টু ইনক্ৰিজ দিয়াৰ এছ এল আৰ তেনেকৈ দিছ ইজ ইউজড টু কণ্ট্ৰল দ্য ইনফ্লেশ্যনাৰী চিটুৱেশ্যন তোমালোকে জানা ইনফ্লেশ্যনাৰী চিটুৱেশ্যনটোত কি হয় দ্য মানিটেৰী ছাপ্লাই ইনক্ৰিজেজ ইন দ্য ইকনমি পিপল গেট মোৰ মানি এণ্ড দে ডিমাণ্ড ফৰ মোৰ অন দ্য other hand supply doesn't increase the same amount then the prices go up which is called inflation then the central bank is responsible to control this inflationary situation and to curb this situation the commerce the central bank can use these tools next amara sile কোৱালিটেটিভ মেথডছ ইয়াৰ বাহিৰেও কিছুমান কোৱান্টিটেটিভ মেথড থাকে যদিও আমি সেইবিলাক ইয়াত দেখুওৱা নাই বা আমাক নালাগে ইমানখিনি লৈ যোৱা দিজ ফ'ৰ এইকেইটাই ইম্পৰ্টেণ্ট টুলছ কোৱান্টিটেটিভ টুলছ হয় যিবিলাক ইউজ কৰে সময়ে সময়ে এণ্ড দিজ আৰ দ্য কোৱালিটেটিভ মেথডছ কোৱালিটেটিভ মেথড বা ছিলেক্টিভ মেথড মই কৈছোঁৱেই তোমালোকক যে দিছ কেন বি ইউজড ফৰ পাৰ্টিকুলাৰ এৰিয়া ফৰ পাৰ্টিকুলাৰ বেংকছ অৰ ফৰ পাৰ্টিকুলাৰ চেক্টৰ চ' কি কি হয় আগতে ভাগকেইটা আমি দেখুৱাইছোঁৱে ক্ৰেডিট ৰেচনিং কি হয় আৰু ই কি ৰেগুলেট কৰে ক্ৰেডিট ৰেচনিং ইজ ইউজ টু পুট চিলিং চিলিং জানা তোমালোকে আপাৰ লিমিট অন লোনছ এণ্ড এডভান্সেজ ইন স্পেচিফিক এৰিয়াজ যেনে ধৰা হাউচিং লোন কাৰ লোন লোন ফৰ আদাৰ কনজামশ্যন প্ৰডাক্টছ তেনেকুৱা প্ৰডাক্টছত কিমানখিনি লোন বা এডভান্সেছ বেংকে দিব পাৰে সেইটোৰ ওপৰত এটা ৰেচনিং কৰি দিব পাৰে চিলিং কৰি দিব পাৰে চেণ্ট্ৰেল বেংকে সেইটো কৰাৰ অৰ্থ হৈছে যাতে বেংকবিলাক দেউলীয়া নহয় গৈ বা কোনো ধৰণৰ ইনডিচিপ্লিন সৃষ্টি নহয় দেজ ইট ৰেগুলেটছ ক্ৰেডিটছ ইন দ্য টাৰ্গেটেড এৰিয়া গ্ৰেণ্টেড বাই দ্য কমাৰ্চিয়েল বেংকছ কিছুমান যদি টাৰ্গেটেড এৰিয়াত তেনেকুৱা যেনে ধৰা গাড়ী মটৰৰ সংখ্যা বাঢ়ি গৈছে বহুত বেছি পৰিমাণে আৰু সেইটো কণ্ট্ৰল কৰিবলগীয়া হৈছে তেতিয়া বেংকে কাৰ লোনৰ ওপৰত এইটো লগাব পাৰে নেক্সট ডাইৰেক্ট একশ্যন ডাইৰেক্ট একশ্যন ডাইৰেক্টলি এইটো কণ্ট্ৰল কৰিব পাৰে কমাৰ্চিয়েল বেংক বা এটা পাৰ্টিকুলাৰ যিকোনো বেংকৰ ওপৰৰ লেণ্ডিং বা ইনভেষ্টমেণ্ট বেংকবিলাকে ইনভেষ্টমেণ্টো কৰিব পাৰে চ' তেনেকুৱা এৰিয়াজবিলাকত ডাইৰেক্ট একশ্যন ল'ব পাৰে মৰেল পাৰ্চুৱেশ্যনটো হৈছে যেনে তোমালোকক মই ক'ব পাৰোঁ যে তোমালোকে পঢ়া
পঢ়িব লাগে বা কিবা পাতিলে ইভেণ্ট ইউ শুড এটেণ্ড দ্য ইভেণ্ট দেট ইজ মৰেল পাৰ্চুৱেশ্যন ইউ আৰ মৰেলি ৰেচপনচিবল টু অবে মাই ৰিকুৱেষ্ট অৰ মাই ডাইৰেকশ্যন ইউ মে নট অবে তো মৰেল পাৰ্চুৱেশ্যনটো তেনেকুৱা চেণ্ট্ৰেল বেংকে কমাৰ্চিয়েল বেংকক চেণ্ট্ৰেল বেংকৰ যিবিলাক ৰুলছ ৰেগুলেশ্যন থাকে ৰিগাৰ্ডিং লেণ্ডিং এণ্ড ইনভেষ্টমেণ্ট ইট মে ৰিকুৱেষ্ট দ্য বেংকছ বাট বেংকছ মে নট অবে দ্য এডভাইচ দিছ ইজ মৰেল পাৰ্চুৱেশ্যন দেন মাৰ্জিন ৰেচিঅ' কমাৰ্চিয়েল বেংক মে ৰেইজ অৰ ৰিডিউচ মাৰ্জিন ৰেচিঅ' দেট ইজ মেইনটেইন বাই কমাৰ্চিয়েল বেংকছ এজ দেয়াৰ ছিকিউৰিটি কেতিয়াবা ছিকিউৰিটি হিচাপে ৰাখিবলগীয়া হয় সেইটো কম বেছি কৰি পেলাইও কি কৰিব পাৰে চেণ্ট্ৰেল বেংকে কণ্ট্ৰল কৰিব পাৰে এইটো স্পেকুলেশ্যন পাৰপাছত কৰা হয় স্পেকুলেশ্যন বুজি পোৱা তোমালোকে ফিউচাৰৰ আপ হ'বনে বাঢ়িব নে কমিব সেইটো যিটো ভাবি লোৱা হয় ধৰি লোৱা হয় দেট ইজ কল্ড স্পেকুলেটিভ পাৰপাছ তাৰপিছত কি কৰিব পাৰে পাব্লিচিটিৰ দ্বাৰা কৰিব পাৰে চেণ্ট্ৰেল বেংক মে পাব্লিচ ষ্টেটমেণ্টছ ৰিগাৰ্ডিং এছেট এণ্ড লাইবিলিটিজ অফ কমাৰ্চিয়েল বেংকছ ফৰ পাব্লিক নলেজ কিছুমান বেংকে ধৰা কাম কৰি গৈ আছে আমি যে বেংকবিলাক ফ্ৰড বেংক কিছুমানৰ কথা জানো যে এতিয়া কিছুমান বেংকে যদি কথা নুশুনে ধৰা মৰেল পাৰ্চুৱেশ্যন যদি নকৰে চেণ্ট্ৰেল বেংকে দিয়া এডভাইচ নলয় তেতিয়াহ'লে চেণ্ট্ৰেল বেংকে কি কৰিব পাৰে পাব্লিক নলেজৰ কাৰণে সেই বেংকটোৰ যিটো অৱস্থা ৰিগাৰ্ডিং এছেট এণ্ড লাইবিলিটি কিমান আছে সেইটো যদি পাব্লিছ কৰি দিয়ে দেন পিপল উইল নট গ' টু দেম মানুহে তেতিয়া তেনেকুৱা বেংকলৈ নাযাব আৰু কি কৰিব পাৰে যে চেণ্ট্ৰেল বেংক মে ৰেষ্ট্ৰিক্ট কনজিউমাৰ এক্সপেন্সেছ অন নন এচেঞ্চিয়েল আইটেমছ লাইক কাৰ এইটো মই অলপ আগতে কৈছোঁ এইটো তোমালোকক অৰ আদাৰ গুডছ বাই ফিক্সিং দ্য মিনিমাম পাৰ্চেণ্টেজ অফ ডাউন পে'মেণ্টছ ডাউন পে'মেণ্টছ তোমালোকে বুজি পোৱা বস্তু যেতিয়া লোন হিচাপত লয় তাৰ ডাউন পে'মেণ্ট দিব লাগে গতিকে তাৰ এটা পে'মেণ্টৰ এটা এমাউণ্ট ফিক্স কৰি দিও কণ্ট্ৰল কৰিব পাৰে চ' দিজ আৰ দ্য কোৱালিটেটিভ মেথড এইবিলাক সময়ে সময়ে আৰু এৰিয়া ৱাইজ চেণ্ট্ৰেল বেংকে ইউজ কৰিব পাৰে এইবিলাকৰ জৰিয়তে কি কৰিব পাৰে ক্ৰেডিট ছাপ্লাই ইন দ্য ইকনমি ইট কেন কণ্ট্ৰলছ সেইকাৰণে ইয়াক টুল বুলি কোৱা হয় আহিলা বুলি কোৱা হয় ৱে বুলি কোৱা হয় টু কণ্ট্ৰল দ্য ক্ৰেডিট এণ্ড মেইনটেইন প্ৰাইচ ষ্টেবিলিটি গতিকে তোমালোকে এইখিনি চাবা তোমালোকৰ মনত থকাকৈ মই চমুকৈ কৰি দিছোঁ আৰু আই থিংক ইউ উইল বি বেনিফিটেড বাই দিছ এণ্ড প্লিজ গিভ মি দ্য ফিডবেক থেংক ইউ